নমস্কাৰ, মই শংকৰে, মই মোৰ চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ। বন্ধুসকল, আজি অসম জলসিঞ্চন বিভাগৰ অৰ্থাৎ ছেকশ্যন এছিষ্টেণ্টৰ যোনটো ৰিজাল্ট, সেই প্ৰচেছটোত যোনসকল ব্যক্তিয়ে হাইকোৰ্ট কৰিছিলে তেওঁলোকৰ মই বেছিক ডিটেইলছ ল'বলৈ চেষ্টা কৰিছোঁ। আৰু এইটো ভিডিঅ'ত মই আপোনালোকৰ বাবে এটা গুড নিউজ লৈ আহিছোঁ, যোনটো খবৰ নেকি আপোনালোকৰ মনত বহুতো এটা উৎসাহ জগাব, অৰ্থাৎ সকলোৰে মনত এটা পজিটিভ ভাৱ আহিব। এইটো ভিডিঅ'তে মই সকলোবোৰ কথা আলোচনা কৰিম। লগতে এইটো ভিডিঅ'ৰ শেষত মই এটা প্ৰিভিয়াছ ইয়েৰ প্ৰশ্ন লৈ আহিছোঁ, যোনটো প্ৰশ্ন নেকি বহুত ইম্পৰ্টেণ্ট হয়, কিয়নো অসম পুলিচ এবি ইউবি এছআই জেল ৱাৰ্ডাৰ লগতে অসম জলসিঞ্চন বিভাগৰ ছেকশ্যন এছিষ্টেণ্টৰ বাদ দি যোনবিলাক পোষ্টৰ এডমিট কাৰ্ড দিছিলে, সেই এডমিট কাৰ্ড অৰ্থাৎ সেই যোনবিলাক পোষ্ট আছিলে সেই পোষ্টৰ বাবে সেই প্ৰশ্নটো অতিকৈ গুৰুত্ব। যদিহে আপুনি ছিৰিয়াছ ষ্টুডেণ্ট হয় তেনেহ'লে আপুনি কমেণ্ট কৰিব নাপাহৰিব, কিয়নো এইবিলাক প্ৰশ্ন বহুত ইম্পৰ্টেণ্ট হয়। আৰু যোনসকল ব্যক্তিয়ে কমেণ্ট কৰে, নেক্সট ভিডিঅ'ত মই তেওঁলোকৰ নাম ল'বলৈ চেষ্টা কৰিম। আহকচোন ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। যদিহে আপুনি মোৰ চেনেলত নতুনকৈ যে, প্লিজ ছাবস্ক্ৰাইব কৰি দিব, লগতে বেল আইকনো প্ৰেছ কৰি দিব। যেতিয়া মই এনেকুৱা ধৰণৰ সুন্দৰ সুন্দৰ ভিডিঅ' আপলোড কৰোঁ, আপুনি সকলোতকৈ আগত পাব। বন্ধুসকল, আপোনালোকে গম পাই যে যোনটো ছেকশ্যন এছিষ্টেণ্টৰ এক্সাম হৈ গৈছিলে, সেই এক্সামটোৰ পাছতে কিছুমান নিউজত ওলাইছিলে যে এপটেক নামৰ কোম্পানীটো এটা ব্লেক লিষ্টেড কোম্পানী, এপটেক নামৰ কোম্পানীটোৰ বিৰুদ্ধে বহুতো গোচৰ আছে, এনেকুৱা ধৰণৰ কিছুমান নিউজত পোৱা গৈছিলে। সেই নিউজৰ প্ৰভাৱত অৰ্থাৎ সেই নিউজবোৰ চাই আমাৰ অসমৰ 6জনমান ব্যক্তিয়ে কেছ দিছিলে। সেই তেওঁলোকৰ ডিটেইলছ, তেওঁলোক কোন হয়, সকলোবোৰ কথা মই আলোচনা কৰিম। তাৰ আগতে মই কৰিলোঁ যে অলৰেডি আপোনালোকক মই কৈছিলোঁ যে আগৰবোৰ ভিডিঅ'ত যিহেতু এপটেক নামৰ কোম্পানীটো কোনো ধৰণৰ ব্লেক লিষ্টেড কোম্পানী নহয় বুলি অলৰেডি এলাহাবাদ হাইকোৰ্টে অলৰেডি তেওঁলোক ক্লিন চিট দিলে। মই আগৰ ভিডিঅ'টো কৈছোঁ আৰু এইটো ভিডিঅ'টো যোনসকলে নাজানে তেওঁলোকৰ বাবে মই কৈছোঁ, যোনটো এলাহাবাদ কোম্পানীয়ে, চৰি, এলাহাবাদ হাইকোৰ্টে ব্লেক লিষ্টেড বুলি ঘোষণা কৰিছিল, সেই কোম্পানীটোৱে তেওঁলোকে এখন অলৰেডি ক্লিন চাৰ্টিফিকেট দিছে যে আমি কোনো ধৰণৰ এনেকুৱা ব্লেক লিষ্টেড কোম্পানী বুলি ঘোষণা কৰা নাছিল, এনেকুৱা ধৰণৰ তেওঁলোকে এখন ক্লিন চাৰ্টিফিকেট দিছে। অৰ্থাৎ সেই শুনানিটো আমাৰ 25 তাৰিখে এটা বহুত পজিটিভ ৰিজাল্ট ওলাব, আমি সকলোৱে এটা আশা কৰোঁ পজিটিভ ৰিজাল্ট ওলাব, কিয়নো অলৰেডি যিহেতু হাইকোৰ্টে ঘোষণা কৰি দিলে এলাহাবাদ হাইকোৰ্টে কোনো ধৰণৰ এইটো ব্লেক লিষ্টেড নহয় বুলি। তাৰপিছত আমি ভাবোঁ এইটো কোনো ধৰণৰ নিগেটিভ ইয়াত ভাৱ নাহে, কিয়নো আপোনালোকে সকলোৱে গম পায় যিহেতু নহয় বুলি কোৱাৰ পিছত আৰু 6জনমান ব্যক্তিয়ে কেছ দিয়াৰ কোনো অৰ্থ নাই। সেইটো কাৰণে মই কৈছোঁ বন্ধুসকল। তাৰ আগতে, যোৱাৰ আগতে যোনটো কেছ টাইপটো আমি এবাৰ চাই লওঁ। আসাম ইৰিগেশ্যনৰ কেছ টাইপটো হ'ল WPC আৰু ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ হ'ল 937/2020 আৰু ফিলিং ডেটটো হ'ল 1/8/2020 আৰু ৰেজিষ্ট্ৰেশ্যন ডেটটো হৈছিল, আপোনালোকে সকলোৱে গম পায়, 11/2/2020 চনত এই কেছটো এটা ৰেজিষ্টাৰ হৈছিল। আৰু আমাৰ যোনটো অন্তিম শুনানি হ'ব, আমি সকলোৱে আশা কৰিছোঁ যে এইটো অন্তিম শুনানি হ'ব 25 মাৰ্চত, যোনটো শুনানি হ'বলগীয়া আছে। বন্ধুসকল, আহকচোন আমি যোনসকল ব্যক্তিয়ে হাইকোৰ্ট কৰিছিলে তেওঁলোকৰ নাম পৰিচয় সকলোবোৰ জানি লওঁ। বন্ধুসকল, মই ভিডিঅ'টো তেওঁলোকৰ নামখিনি কোৱাৰ আগতে মই এটা কথা ক'ব বিচাৰোঁ যে যোনখিনি তেওঁলোকৰ মই ডিটেইলছ লৈ আছোঁ, সেইখিনি ডিটেইলছ সম্পূৰ্ণ মই কালেকশ্যন কৰিছোঁ, সম্পূৰ্ণ টিভি নিউজ পেপাৰৰ পৰা ধৰি লৈ সকলোৰ পৰা মই সংগ্ৰহ কৰিছোঁ। লগতে যোনটো গুৱাহাটী হাইকোৰ্টৰ ৱেবছাইট আছে তাতো তেওঁলোকৰ এই মই যোনখিনি ক'বলৈ চেষ্টা কৰিছোঁ সেই সম্পূৰ্ণ ডিটেইলছ তাতো পোৱা যাব। প্লিজ কোনোবাৰ কাৰোবাৰ মনত মই আঘাত দিবৰ কাৰণে এইবিলাক ডিটেইলছ অনা নাই, যিহেতু এইবিলাক ডিটেইলছ অলৰেডি আছে কাৰণে মই এটা ভিডিঅ' ৰেকৰ্ড কৰিছোঁ। প্লিজ কোনো বেয়া নাপাব, মই আপোনালোকক মই মোৰ যোগেদি মই আপোনালোকক ক্লিয়াৰলি এটা ক'ব বিচাৰিছোঁ। বন্ধুসকল, কেছ দিয়াৰ অন্যতম ব্যক্তি আছিলে এজন ফিমেল আছিলে, প্লাবিতা দাস আছিলে, আৰু 2 নম্বৰত আছিলে মৰমী দাস, আৰু সবিতা দাস, জয়ন্ত ডেকা, মৃদুল দাস আৰু মিনতি উৰি। বন্ধুসকল, এই 6জন ব্যক্তিয়ে হাইকোৰ্ট কৰিছিলে যে এপটেক নামৰ কোম্পানীটোৰ বিৰুদ্ধে এটা ব্লেক লিষ্টেড বুলি কোম্পানী বুলি এটা তেওঁলোকে আদালতত এটা কেছ কৰিছিলে। সেই কেছটোৰ ফলতে সম্পূৰ্ণ অসম জলসিঞ্চন বিভাগৰ ছেকশ্যন এছিষ্টেণ্টৰ যোনটো ৰিজাল্ট সম্পূৰ্ণৰূপে বন্ধ কৰিছিলে। অৰ্থাৎ অসমৰ হাজাৰ হাজাৰ লাখ লাখ নিবনুৱা আছে, তেওঁলোকৰ মনত বহুত এটা আশংকাৰ সৃষ্টি কৰিছিলে তেওঁলোকে, কিয়নো মই এইকণতে এটা কথা ক'ব বিচাৰিছোঁ তেওঁলোকক, তোমালোকে যিহেতু আগতে এপটেক নামৰ কোম্পানীটো অলৰেডি অসমত 9টাকৈ এক্সাম পাতি গ'ল, তোমালোকে সেই সময়ত ক'ত আছিলা? তোমালোকে তেতিয়াতো অলৰেডি হয়তো তোমালোকে হাইকোৰ্ট কৰিব পাৰিলা এইটো এটা ব্লেক লিষ্টেড কোম্পানী, কিন্তু তোমালোকে তেতিয়া কেছ নকৰিলা। এতিয়া অৰ্থাৎ
9 নম্বৰ এক্সামটো পাতোঁতে তোমালোকে সাৰ পালা অৰ্থাৎ গম পালা যে এইটো এটা ব্লেক লিষ্টেড কোম্পানী। বন্ধুসকল, যদিহে সঁচাকৈ এইটো ব্লেক লিষ্টেড কোম্পানী আছিল তেতিয়াহ'লে কেতিয়াও তেওঁলোকে অসমত এক্সাম পাতিব নোৱাৰিলেহেঁতেন, কিয়নো ব্লেক লিষ্টেড কোম্পানী কেতিয়াও এক্সাম পাতিব দিয়া নহয়। তোমালোকে সম্পূৰ্ণ যোনটো এপটেক নামৰ কোম্পানী যদি ডিটেইলছ লোৱাহেঁতেন তেতিয়া আমাৰ অসমৰ হাজাৰ হাজাৰ ল'ৰা ছোৱালীৰ বাবে এটা খেলি মেলি সৃষ্টি নকৰিলাহেঁতেন তোমালোকে চাগে। প্লিজ ভৱিষ্যতে কেতিয়াও এনেকুৱা ধৰণৰ কাৰোবাৰ কোনো কোম্পানীৰ বিৰুদ্ধে এনেকৈ তোমালোকে সম্পূৰ্ণ ডিটেইলছ নজনাকৈ কেছ নকৰিবা, কিয়নো তোমালোকৰ ফলতে দেখিছা যে অসমৰ বহুতো হাজাৰ হাজাৰ ল'ৰা ছোৱালীৰ মনত এটা বহুতো ভয় সোমাইছে, বহুত আশংকা সোমাই গৈছে যে ৰিজাল্ট দিব নে নিদিয়ে, এনেকুৱা ধৰণৰ বহুতো মনত প্ৰশ্ন হয় সাধাৰণতে। বন্ধুসকল, এইকেইজন আছিলে 6জনমান ব্যক্তি, তেওঁলোকে হাইকোর্ট কৰিছিলে। বন্ধুসকল, বন্ধুসকল, আমি ভিডিঅ'টোৰ শেষত আৰু এটা কৈছিলোঁ যে আপোনালোকৰ বাবে এটা বহুত ভাল খবৰ লৈ আহিছিলোঁ। বন্ধুসকল, মই যিমানটো খবৰ পোৱা মতে সেই 6জন ব্যক্তি অৰ্থাৎ কেছ দিছিলে সেই কেছটো তেওঁলোকে ডিছমিছ কৰিছোঁ বুলি কৈছে, অৰ্থাৎ 25 তাৰিখে গম পোৱা যাব সঁচাকৈ ডিছমিছ কৰিছে নেকি, কিয়নো মোক বহুতে কমেণ্ট কৰিছিলে যে যোন 6জন ব্যক্তিয়ে হাইকোর্ট কৰিছিলে সেই 6জন ব্যক্তিয়ে কেছটো উঠাই লৈছোঁ বুলি কৈছে, কিন্তু 25 তাৰিখে সম্পূৰ্ণৰূপে গম পোৱা যাব হয় আচলতে উঠাই লৈছে নে নাই নাই লোৱা। বন্ধুসকল, আমি আশা কৰোঁ যে তেওঁলোকে কেছটো উঠাই লৈছে, কিয়নো তেওঁলোকে গম পালে যে এপটেক নামৰ কোম্পানীৰ বিৰুদ্ধে অলৰেডি ক্লিন চাৰ্টিফিকেট দিয়াৰ পিছত তেওঁলোকে কেছটো উঠাই ল'বই লাগিব, কিয়নো তেওঁলোকে এটা মিছা ভুৱা প্ৰচাৰত সেই এটা কেছ দিছিলে। বন্ধুসকল, এইটো আছিলে ভাল খবৰ। বন্ধুসকল, ভিডিঅ'ৰ শেষত এটা প্ৰশ্ন আছিলে, যোনটো প্ৰশ্ন নেকি PVSAৰ প্ৰশ্ন, যদিহে আপোনালোকে অসম পুলিচ ABUBSIৰ যে এক্সাম দিব তেনেহ'লে প্ৰশ্নটো ৰিপ্লাই দিব একদম নাপাহৰিব। বন্ধুসকল, প্ৰশ্নটো হ'ল কামৰূপৰ প্ৰথম ৰজা কোন? অসম পুলিচৰ যিকোনো পোষ্টত অতিকৈ ইম্পৰ্টেণ্ট, লগতে জলসিঞ্চন বিভাগৰ। অপশ্যন এ ভাস্কৰ বৰ্মন, অপশ্যন বি ঘটকাসুৰ, অপশ্যন চি মহিৰংগী দানৱ। বন্ধুসকল, যদিহে আপুনি CSE ষ্টুডেণ্ট কমেণ্ট ৰিপ্লাই দিব নাপাহৰিব। আজিলৈ ইমানে, ধন্যবাদ। আকৌ এটা কৰিছোঁ বন্ধুসকল, মই ৰাতি 7টা বজাত ডেইলি পোষ্ট কৰোঁ, যোনটো পোষ্ট PVSAৰ প্ৰশ্ন পোষ্ট কৰোঁ বহুতে কমেণ্ট কৰে, আৰু যোনসকল কমেণ্ট নকৰে তেওঁলোকক কৈছোঁ প্লিজ কমেণ্ট কৰিবা, কিয়নো কোনো বস্তু এটা লিখি দিয়াৰ পিছত সেই প্ৰশ্নটো উত্তৰ বহুত সময়লৈকে মনত থাকে, সেইকাৰণে কৈছোঁ প্লিজ কমেণ্টৰ ৰিপ্লাই দিব নাপাহৰিব। আজিলৈ ইমানে, জয় অসম।